খুব পরিকল্পিতভাৱে দুই গগৈ, তেওঁৰ দুয়োটা বন্ধু দুই গগৈ সুন্দৰভাৱে ৰাজনৈতিক হত্যা কৰিলে, আৰু এইটো কাম তেওঁ কৰিবৰ কাৰণে এই কামটো কৰিছিল, আৰু দুয়োটাকে হৰোৱা কামটোহে কৰি আছে। তেওঁ কেনেকৈ দুয়োটা হৰাব লাগে সেই কামটোহে কৰি আছে। গতিকে তেওঁ নিজৰ যিজন প্ৰতিদ্বন্দ্বী বুলি ভাবিছিল তেওঁলোকৰ মাজৰ সেই দুইজনকে ৰাজনৈতিক হত্যা কৰি তিনি গগৈ দুই গগৈ তেওঁ ৰাজনৈতিক হত্যা কৰিলে। তিনি গগৈ বিজেপিত আহিব নাহিব মই আহিব নাহিব মই নাজানো, কিন্তু অখিল গগৈ ডাঙৰীয়াই নিজৰ সমকক্ষ তেওঁৰ দলতো কাকো বাচাই ৰখা নাই, সকলোকে লাহে লাহে নিষেধ কৰি পেলালে, দলটোৰ পৰা আঁতৰাই পেলালে। এতিয়া যিটো মিত্ৰতা কৰিছিলে, মিত্ৰতাৰ লগত থকাও যিটো সমকক্ষ আছিল, সেইসকলকে তেওঁ ৰাজনৈতিকভাৱে হত্যা কৰাটো তেওঁৰ এটা ৰাজনৈতিক, সেইটোৱে তেওঁৰ আদৰ্শ, সেই আদৰ্শৰে তেওঁ কাম কৰিলে। তেৰখন আমি জিকাটো 100%, ধুবুৰীত আমি যুদ্ধ চলাই আছো, তৃতীয় ফেজত ধুবুৰীটো আমি ভাবোঁ যে ভাল হ'ব, আৰু তৃতীয় ফেজৰ সেইখন আসন পায় 14-14 পাম, আমি 14-14 পালে চবেই হাৰিব, 14-14 পালে আৰু আজমল বুলি কথা নাই, চব হাৰিব। এইবাৰ লোকসভাৰ পিছত কংগ্ৰেছৰ অস্তিত্ব নাথাকিব, কংগ্ৰেছ দলটো মানে পাহৰি যাব এই লোকসভাৰ পিছত। ভূপেন বৰুৱা হ'ল খুব সুন্দৰ কমেডি, কমেডিৰ এটা কেৰেক্টাৰ, গতিকে আজিও বোধহয় কিবা কমেডি কৈছে চাগে, আমি সকলোৱে চাই আনন্দ লৈ থাকিম, মানে আপুনি এটা সময়ত কৈ নহয় থাকিলেনো আমি কিয় গুচি আহিব।